নমস্কাৰ সু কথা জনাবলৈ বিচাৰিছো খবৰ কংগ্ৰেছৰ যে কংগ্ৰেছে 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ হে আমন্ত্ৰণ প্ৰত্যাখ্যান কৰিছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী বয়কট কৰিছে কংগ্ৰেছে কংগ্ৰেছ না যায় অযোধ্যালৈ কংগ্ৰেছৰ শীৰ্ষ নেতৃত্ব উপস্থিত নাথাকে জি বিজেপিয়ে বা চৰকাৰে দাবী কৰিছে এটা খুব গুৰুত্বপূৰ্ণ দিন দেশৰ বাবে দেশবাসীৰ বাবে আৰু জি অনুষ্ঠানক লৈ বা জি প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচীক লৈ দেখা গৈছে বিদেশতো বিভিন্ন ধৰণৰ আয়োজন চলিছে সেই প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচীত কংগ্ৰেছ উপস্থিত নাথাকে পিছে কংগ্ৰেছে কিয় প্ৰত্যাখ্যান কৰিছে নিমন্ত্ৰণ কংগ্ৰেছৰ যিসকল শীৰ্ষ নেতা কংগ্ৰেছৰ সভাপতি মাল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ পাৰ্লিমেণ্টাৰী পাৰ্টিৰ চেয়াৰপাৰ্চন সোনিয়া গান্ধী লগতে লোকসভাৰ দলপতি অধীৰ ৰঞ্জন চৌধুৰী তেওঁলোকক আমন্ত্ৰণ জনোৱা হৈছিল কিন্তু তেওঁলোকে এই নিমন্ত্ৰণ প্ৰত্যাখ্যান কৰিছে তেওঁলোকে এক প্ৰকাৰ বয়কট কৰিছে 22 জানুৱাৰীৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই গোটেই কাৰ্যসূচী অযোধ্যাত তেওঁলোক উপস্থিত নাথাকে আৰু তেওঁলোকে ইয়াৰ কাৰণো দেখুৱাইছে বা কাৰণো ব্যাখ্যা কৰি কৈছে কংগ্ৰেছৰ মতে এয়া বিজেপি আৰু আৰ এছ এছৰ এটা ইভেণ্ট আৰু বিজেপি আৰ এছ এছৰ ইভেণ্ট হোৱা বাবে তেওঁলোকে এই কাৰ্যসূচীত ভাগ নলয় এই দাবী বা এই মন্তব্য আহিছে এই প্ৰতিক্ৰিয়া আহিছে কংগ্ৰেছৰ ফালৰ পৰা কংগ্ৰেছক নিমন্ত্ৰণ যিহেতু দিয়া হৈছিলে তাৰ বিপৰীতে কংগ্ৰেছে যিহেতু তাত উপস্থিত নাথাকো বুলি কৈছে কিয় আচলতে উপস্থিত নাথাকে ইতিমধ্যে কৈছোঁ যে কংগ্ৰেছে মন্তব্য কৰিছে যে এয়া আৰ এছ এছ বিজেপিৰ এটা ইভেণ্ট আৰু যিহেতু সন্মুখত নিৰ্বাচন আছে এয়া যি প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচী ইলেক্টৰেল গেইনছৰ বাবে বা নিৰ্বাচনী তাত কিছু লাভালাভৰ বাবে বিজেপিয়ে এই প্ৰাণ প্ৰতিষ্ঠা এইধৰণে কৰিছে বুলি কংগ্ৰেছে দাবী কৰিছে কংগ্ৰেছৰ যি জয়ৰাম ৰমেশ কংগ্ৰেছৰ এগৰাকী জ্যেষ্ঠ নেতা তেওঁ মন্তব্য কৰিছে এইধৰণে যে বিজেপিৰ এই কাৰ্যসূচী আৰু তাৰ বাবে উপস্থিত নাথাকে যিহেতু শ্ৰীৰামক ভগৱান শ্ৰীৰামক বহুতে লাখ লাখ কোটি কোটি মানুহে প্ৰাৰ্থনা কৰে বা সেৱা কৰে কিন্তু যিহেতু ধৰ্ম এটা ব্যক্তিগত বিষয় এটা পাৰ্চনেল মেটাৰ বুলি কৈছে জয়ৰাম ৰমেশ আৰু এইখিনি যুক্তি দাঙি ধৰিয়েই এই ষ্টেটমেণ্ট জয়ৰাম ৰমেশৰ পৰা আহিছে যে কংগ্ৰেছৰ শীৰ্ষ নেতাসকল কিয় উপস্থিত নাথাকে লগতে জয়ৰাম ৰমেশে ষ্টেটমেণ্টত কৈছে যে কংগ্ৰেছ কিয় নাথাকে তেওঁ ব্যাখ্যা দি কৈছে যে আৰ এছ এছ বিজেপিয়ে দীৰ্ঘ সময়ছোৱাৰ পৰা এই গোটেই ৰাম মন্দিৰৰ প্ৰসংগটো বা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা ৰাম মন্দিৰৰ মুকলিৰ এই সময়খিনিক লৈ এটা পলিটিকেল এটা প্ৰজেক্ট হিচাপে লৈছে এটা ৰাজনৈতিক প্ৰকল্প হিচাপে লৈছে আৰু সেই হিচাপে আগবাঢ়িছে আৰু সেই অনুসৰি সন্মুখত যিহেতু 24ৰ নিৰ্বাচন আছে সাধাৰণ নিৰ্বাচন আছে তাৰ পৰিপ্ৰেক্ষিতত অযোধ্যাৰ সম্পূৰ্ণ নোহোৱা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা কৰিবলৈ গৈ আছে এই মন্তব্য কংগ্ৰেছৰ আৰু তেওঁলোকে কৈছে জয়ৰাম ৰমেশৰ ষ্টেটমেণ্টত কৈছে যে যি ইনগ্ৰেশ্যন মুকলি অনুষ্ঠান আছে ৰাম মন্দিৰৰ আধৰুৱা হৈ থকা অসম্পূৰ্ণ হৈ থকা মন্দিৰটোৰ কেৱল এই এটা নিৰ্বাচনী উদ্দেশ্যতাৰ লগত লৈ বা আগত লৈ বিজেপিয়ে কৰিছে বুলি মন্তব্য কৰিছে আৰু এইধৰণে তেওঁ কৈ কথাখিনি কৈছে যে মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ সভাপতিগৰাকী বা ছোনিয়া গান্ধী জ্যেষ্ঠ নেত্ৰীগৰাকী লগতে অধীৰ ৰঞ্জন চৌধুৰী তেওঁলোক উপস্থিত নাথাকে তেওঁলোকে সন্মান সহকাৰে এই গোটেই তেওঁলোকৰ যি ইনভিটেশ্যন সেয়া প্ৰত্যাখ্যান কৰিছে তেওঁলোক উপস্থিত নাথাকে এতিয়া স্বাভাৱিকতে এই বিষয়টোক লৈ চৰ্চা হ'বই কিয়নো যি সময়ত দেশৰ বিভিন্ন প্ৰান্তৰৰ পৰা অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে মাজত এই 12টা দিনৰ সময়ছোৱাখিনি 22 জানুৱাৰী দিনটোৰ বাবে যিধৰণে চাৰিওফালে এটা জাক জমকীয়া এটা আয়োজন দেখা গৈছে বিভিন্ন ঠাইত আয়োজন দেখা গৈছে কেৱল দেশেই নহয় বিদেশতো বিভিন্ন ধৰণৰ আয়োজন চলিছে তাৰ মাজতে কংগ্ৰেছে এই যি তাত উপস্থিত নথকাৰ সিদ্ধান্তটো ইয়াত বিভিন্নজনে মিশ্ৰিত প্ৰতিক্ৰিয়া দিছে কিন্তু যিহেতু কংগ্ৰেছৰ এতিয়া এটা ডাঙৰ এটা গোট এটা তৈয়াৰ হৈছে হয় গোটৰ মাজতে খামখিয়ালি বহু শেহতীয়াকৈ পোহৰলৈ আহি আছে যি গ্ৰেণ্ড এলায়েন্সৰ কথা তেওঁলোকে কৈ আছে ইণ্ডি এলায়েন্সৰ কথা কংগ্ৰেছৰ এই সিদ্ধান্তটোক ইণ্ডি এলায়েন্সৰ আন আন দলসমূহে কি ধৰণে লৈছে সেই বিষয়টো আপোনালোকক ক'বলৈ বিচাৰিম এন চি পি কংগ্ৰেছৰ এতিয়া সেই ইণ্ডি এলায়েন্সত থকা দল এন চি পিৰ মন্তব্য যে কংগ্ৰেছৰ সেয়া ব্যক্তিগত সিদ্ধান্ত বুলি তেওঁলোকে মন্তব্য কৰিছে লগতে বিজেপিৰ ফালৰ পৰাতো প্ৰতিক্ৰিয়া আহিছে বিজেপিয়ে স্পষ্টকৈ কৈছে বিশেষকৈ কেন্দ্ৰীয় মন্ত্ৰী হৰদীপ সিং পুৰীৰ তেওঁৰ প্ৰতিক্ৰিয়া আহিছে যে আচলতে তেওঁলোকে কিহৰ বাবে কংগ্ৰেছক আজিৰ তাৰিখত কোনেও ছিৰিয়াছলি নলয় বুলি তেওঁ মন্তব্য কৰিছে লগতে বিজেপিৰ এই যি মন্তব্য কংগ্ৰেছৰ প্ৰতি কটাক্ষয় বিষয়টোক লৈ বা কংগ্ৰেছৰ সিদ্ধান্তটোক লৈ যে গ্ৰেণ্ড অল্ড পাৰ্টি বুলি যাক কোৱা হয় কংগ্ৰেছক কংগ্ৰেছ এণ্টি ৰাম বিৰোধী বুলি বিজেপিয়ে
এধৰণে মন্তব্য কংগ্ৰেছে বিজেপি এধৰণে কংগ্ৰেছক কটাক্ষ কৰিছে লগতে কৈছে যে কংগ্ৰেছ প্ৰধানমন্ত্ৰীৰ প্ৰতি আসলতে জেলাস আৰু এইখিনি কথা কোৱাই নহয় লগতে জি এনসিপিৰ প্ৰসংগ আনিছিল এনসিপিয়ে কৈছে যে কোনোবাই উপস্থিত থাকে বা কোনোবা উপস্থিত নাথাকে ইয়া ব্যক্তিগত এটা চয়েছৰ কথা কিন্তু তৃণমূল কংগ্ৰেছৰ কি মন্তব্য তৃণমূল কংগ্ৰেছে ইতিমধ্যে নথকাৰে ইংগিত দিছে উপস্থিত এই কাৰ্যসূচীৰ বাবে আৰু তৃণমূল কংগ্ৰেছেও বিষয়টোক আচলতে পলিটিকেল গিমিক এই ধৰণৰ এটা মন্তব্য কৰিছে ৰাজনৈতিক এটা তাত ৰং দিবলৈ তৃণমূল কংগ্ৰেছে কথাখিনি কৈছে মন্তব্য কৰিছে বা বিজেপিৰ এই ইভেণ্টক লৈ এইধৰণে কিছু তেওঁলোকে মন্তব্য কৰিছে কিন্তু সমান্তৰালকৈ এছ পিৰ মুৰব্বী যিহেতু অখিলেশ যাদৱকো আমন্ত্ৰণ জনোৱা হৈছিলে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই কাৰ্যসূচীলৈকে অখিলেশ যাদৱেও গোটেই নিমন্ত্ৰণীৰ প্ৰতি পিঠি দিয়া পৰিলক্ষিত হৈছে এতিয়া স্পষ্ট কথা যে 22 তাৰিখত যি সময়ত আচলতে দেশৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন হিচাপে বিবেচিত হৈছে ৰাম মন্দিৰৰ নিৰ্মাণ হ'বলৈ গৈ আছে বা ৰাম মন্দিৰৰ কিবা কৰিব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে আৰু যি ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই আছে কোটি কোটি ভাৰতীয় সেই সময়তে কংগ্ৰেছে এই গোটেই অনুষ্ঠানটো বৰ্জন কৰিছে বয়কট কৰিছে স্বাভাৱিকতে পৰৱৰ্তী সময়ছোৱাত এই সন্দৰ্ভত লৈ যিহেতু সন্মুখত নিৰ্বাচন আছে ৰাজনৈতিক কিছু মন্তব্য ৰাজনৈতিক কিছু তীব্ৰ বাক্যবান নিশ্চয় হ'ব পৰৱৰ্তী সময়ছোৱাত যিহেতু কংগ্ৰেছে বিষয়টোক ইতিমধ্যে প্ৰত্যাখ্যান কৰিছে নমস্কাৰ।